up so pretty, now making me moody. In the deep woods alone with my fields, spend too much time thinking, in the end you'll be with me. Maybe I'm just getting it now. Time I took a little time out. Demons really catch. Belum lama di sana ya. Mana? Hello everyone, good morning. Aha kori sa apnalo sokolo bhale ase aru mo ami ditayo bindas asu. To aji tiklik dekhua nai karon taiyo thakile kakhere olale hoy, kintu aji tai nai mar logot mama hotor tale goisi aru tat semao ahisil taike loi he ahibo bole, to tai aha nai, to hekane dekhua nai. To aji video tu iar pora start korisu. Aji hoise 27 August. আৰু আমি দুটাই মানে ভাবি আছিলোঁ ভ্লগটো ষ্টাৰ্ট কৰোঁনে নকৰোঁ, তো বহুত মানে কোনো কণ্টেণ্ট নাই ন, সেইকাৰণে ভাবিবলগীয়া হৈছে। তো বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। সেয়া আমি এনেই ৰাস্তাৰ ফালে অকণমান ওলাই আহিছোঁ মাৰ লগত। আৰু এইডাল হৈছে হালধীয়া কৰবী ফুল, আমি সকলোৱে চিনি পাওঁ। আৰু মই সৰুতে এই ফুলবোৰ আঙুলিত পিন্ধি পেলাই নখ বনাইছিলোঁ, বহুত ভাল লাগিছিল, এতিয়াও বনাওঁ বাৰু। আৰু ইয়াক ইংলিছত য়েল্ল' অলিয়েণ্ডাৰ বুলি কোৱা হয়, ধুনীয়া নামটো। আৰু ইয়াৰ স্মেলটো বহুত ধুনীয়া হয়। আৰু এতিয়া ধুনীয়া মই ভাবিছোঁ ৰিলছ বনাওঁ, ফটো উঠো। তো ভিডিঅ'টো চাই থাকক। ইনষ্টাগ্ৰামৰ আইডিটো স্ক্ৰীণতো দি দিছোঁ, ডেছক্ৰিপশ্যন বক্সতো দিয়া আছে। আৰু এয়া ধুনুক বিচাৰি থাকিলে ফুল ছিঙিব যাওঁতে, চাওকচোন। ভণ্টি মই মা আমি বহুত টাইমে হ'ল আহিব, ৰিলছ বনালোঁ, মাৰ লগতো বনালোঁ, ভণ্টিৰ লগতো বনালোঁ, হয়নে ধুনু? হয় হয়, কিবা কৈ দি কি ক'ম। আচলতে মোৰ লগত ধুনু আৰু টিকলিয়ে মেইন, কিন্তু টিকলি নাই মামাহঁতৰ তাত আছে, কাৰণ মা গৈছিল, তাই চেমাও আছে, চেমাক লৈহে আহিব বোলে, সেইকাৰণে তাই নাহিল, চ' মা আহিল। কিহে পতৰাক পতৰাক খুৱাব আজি আমাৰ মাই ধুনুক ল'ব দিছে মায়ে, হয় না? দে দে তালা মার হবে। হালধীয়া ফুলাতে সিঙ্গে নিছো, ইয়েল্লো ইয়েল্লো ডার্টি ফিল। আগতে এনেকৈ সৰুতে আমি নখ বনাইছিলোঁ। আৰু মায়ে তাৰপৰা আহোঁতে মৰাপাটৰ আগ লৈ আহিছিলে, আৰু আমাৰ ল'ৰা চামৰ ফালে পটাৰ আগ বুলি কোৱা হয়। তো মই মৰাপাট বুলিয়ে কৈছোঁ বাৰু, ভিডিঅ'টো কোনে চাই নাচায় সেইটোতো মই নাজানো। চ' বলকচোন কেনেকৈ বনাই চাওঁ, আৰু যদি ভাল লাগে তেন্তে ট্ৰাই কৰি চাব। মৰাপাতকেইহিলা অকণমান তিয়াই থৈ দিছিলোঁ যাতে তাত কিবা পোক লাগি থাকিলে গুচি যায়। আৰু এতিয়া আগকেইটা এনেকৈ ছিঙি লৈছোঁ, আৰু এপাত এপাতকৈও ছিঙি লৈছোঁ। আৰু এতিয়া মই পাতকেইটা ছিঙি লৈছোঁ, আগকেইটাও লৈ লৈছোঁ, এখন থালত এনেকৈ উলিয়াই লৈছোঁ।
এয়া আগ আৰু কাঠমাৰিও লৈছোঁ কেইটামান আৰু মই সেয়া দেখুওৱা নাই কাঠমাৰাটো কাৰণ সেইটো আমি সকলোৱে জানো। এতিয়া মই ইয়াত ইমানটো চাইজৰ বাউল এটা লৈ লৈছোঁ, তাত কাঁচৰ বাতি এটাৰ সমান বেচন লৈ লৈছোঁ এবাতি, ৰাইচ ফ্ল'ৰো দিব পাৰে অপশ্যনেল হয়। ইয়াত সোৱাদ অনুসৰি নিমখ দি দিছোঁ আৰু বেলেঞ্চৰ কাৰণে চেনি অকণ দি দিছোঁ, দিব পাৰে নিদিব পাৰে। আৰু এতিয়া হালধি গুড়ি অকণ, জিৰা গুড়ি আৰু চ'দা অকণ, আৰু এতিয়া অকণমান পানী দি পেলাই এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এতিয়া আমাৰ মিক্স কৰা হৈ গৈছে, চাব যাতে ইয়াত বাবলছ ৰৈ নাযায়, বাবলছ ৰৈ গ'লে খাবলৈ একদমেই বেয়া লাগিব। এতিয়া ইয়াত ৰেড চিলি অকণ মিক্স কৰি দি দিছোঁ জ্বলাৰ কাৰণে, আৰু এতিয়া এইখিনি 50 মিনিটছৰ কাৰণে ৰেষ্ট কৰিবলৈ দিম। এতিয়া ৰিফাইন অইল গৰম হ'বলৈ দি দিছোঁ। এতিয়া পাতখিনি ধুনীয়াকৈ এই মিশ্ৰণখিনি লগাই ল'ম এনেকৈ। আৰু এতিয়া মোৰ ভাজি পেলা হৈ গ'ল এইখিনি, আৰু চাওকচোন কালাৰটো খুবেই ধুনীয়া আহিছে। আৰু এই পাতটো আমি তলত দিয়া পাতটো আমি উল্টাকৈ নিদিওঁ, তো চিধাকেই দিওঁ, বহুতে উল্টাকৈ দিয়ে, তো সেইকাৰণে মই কৰি দিছোঁ। আৰু এইখিনি পাত আৰু মাজৰখিনি যোনখিনি আছে এইখিনি হৈছে গাঁঠমৰা। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। আৰু মই ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰিছোঁ, এতিয়া পাইছে 12:30, কাৰণ টিউশ্যন আহিছিল দুনুৰ মানে ভণ্টিৰ, গতিকে ভিডিঅ' কৰিব পৰা নাই সেইকাৰণে। আৰু আজি মোৰ লুকটো অকণমান বেলেগ বেলেগ লাগিছে কাৰণ আজি মই থ্ৰেডিং কৰিলোঁ, মায়ে কৰি দিছে, ক'তো যোৱা নাই বাৰু, আমাৰ মায়ে জানে কৰিব, তো মায়ে কৰি দিলে। অকণমান পাতলাকৈ সিমান লোৱা নাই, অকণমান মোটাকৈ ৰাখি দিছোঁ, তো কেনেকুৱা লাগিছে ক'ব। তো এতিয়া অকণমান ৰেষ্ট লওঁ, মোবাইলটো টিপোঁ, তাৰপিছত ভাত পানী খাই উঠি একেলগে আপোনালোকক লগ পাইছোঁ। সেয়া আজি আমাৰ দুপৰীয়াৰ ভাত, মাছৰ পেটু ভাজি, মাছ ভাজি, দাইল, মাছৰ আঞ্জা, সেয়াই। সেয়া আমি চাহ খাওঁ, ভাবিছোঁ ভিডিঅ'টো ইয়াতে এণ্ড কৰি দিওঁ। ষ্টে হেল্ডি, ষ্টে চেফ, ষ্টে হোম। আকৌ লগ পাম নেক্সট টাইম ব্লগত, টিল দেন চি ইউ, বাই বাই।